যেতিয়াৰ পৰা গুৱাহাটী ইউনিভাৰ্চিটিয়ে ঘোষণা কৰিছে যে অহা 9 আগষ্টৰ তাৰিখৰ পৰা টিটিসি ফাৰ্ষ্ট সেমিষ্টাৰৰ এক্সামিনেশ্যনসমূহ অনলাইন মোডত অনুষ্ঠিত কৰিব তেতিয়াৰ পৰাই গুৱাহাটী ইউনিভাৰ্চিটিৰ অধীনত থকা টিটিসি ফাৰ্ষ্ট সেমিষ্টাৰৰ ছাত্ৰ-ছাত্ৰীসকলে এটা কমেন্ট কৰি আছে যে তেওঁলোকৰ পৰীক্ষাটো কেনেকৈ অনুষ্ঠিত কৰা হ'ব তেওঁলোকৰ যি কোৱেশ্চন পেপাৰ আছে কোৱেশ্চন পেপাৰ কেনেকৈ ডাউনলোড কৰিব লাগিব বা কেনেকৈ তেওঁলোকৰ যিটো এনসাৰ স্ক্ৰিপ্ট আছে এনসাৰ স্ক্ৰিপ্টটো আপলোড কৰিব লাগিব গতিকে আজি এই ভিডিঅ'টোত আমি তাৰ বিষয়ে আলোচনা কৰিব বিচাৰিছো যে তেওঁলোকে কেনেকৈ পৰীক্ষা দিব লাগিব গোটেই পৰীক্ষা প্ৰক্ৰিয়াটোৰ বিষয়ে মই আপোনালোকৰ লগত আলোচনা কৰিম আশা কৰিছো আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হলেও উপকৃত হ'ব কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে আপোনালোকে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব কাৰণ আপোনালোকেও জানে যে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰমেটিভ ভিডিঅ'বিলাক লৈ থাকো গতিকে এতিয়া হকচোন আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক এইটো হৈছে আপোনালোকৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট ইয়াত আপোনালোকৰ ৰিসোৰ্সেছত এটা অপচন আছে এইটো হৈছে ওপেন টেক্সটবুক এক্সামিনেশ্যন আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষা মই যিমান দূৰ জানো আপোনালোকৰ এইটো ৱেবছাইটতে অনুষ্ঠিত কৰা হ'ব গতিকে ইয়াত আপোনালোকে ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা ৱেব পেজ আহিব ইয়াত আপোনালোকৰ বহুত ইনস্ট্ৰাকচন থাকিব যদিহে আপোনালোকে এইবিলাকৰ ওপৰতো ভিডিও বিচাৰে যে কেনেকৈ এনসাৰ স্ক্ৰিপ্টটো প্ৰিপেয়াৰ কৰিব কেনেকৈ আপোনালোকৰ পিডিএফ ফাইল বনাব লাগিব কেনেকৈ কোড আপোনালোকে সাবজেক্ট কোড পেপাৰ কোড লিখিব লাগিব এইবিলাকৰ ওপৰত যদি ভিডিও বিচাৰে তেতিয়াহ'লে কমেন্ট কৰি দি দিব মই আপোনালোকৰ বাবে ভিডিও এটা লৈ আহিম এতিয়া মই আপোনালোকক জাস্ট আজি দেখাই দিব বিচাৰিছো আপোনালোকে কেনেকৈ লগইন কৰিব লাগিব লগতে কোৱেশ্চন পেপাৰ ডাউনলোড অপচনটো ক'ত থাকিব এনসাৰ স্ক্ৰিপ্ট আপলোড কৰা অপচনটো আপোনালোকৰ ক'ত থাকিব গতিকে আপোনালোকে যেতিয়া এইটো ৱেবছাইটত আহিব ইয়াত দেখিছে আপোনালোকৰ লগইন এটা অপচন আছে এই লগইন অপচনত আপুনি জাস্ট ক্লিক কৰক ক্লিক কৰাৰ পিছত আপোনালোকৰ এনেকুৱা এটা নতুন উইন্ডো খোল খাব ঠিক আছে এইবিলাক এতিয়া যি পৰীক্ষা অনুষ্ঠিত হৈ আছে ইয়াত আহি গৈছে আপোনালোকৰ যদি ওপেন টেক্সটবুক এক্সামিনেশ্যন অনুষ্ঠিত হয় মই যিমান দূৰ জানো হ'ব ইয়াত আপোনালোকৰটো আহি যাব এতিয়া ইয়াত চাওক এইটো অপচন আছে ওপেন টেক্সটবুক এক্সামিনেশ্যন আপোনালোকে জাস্ট ইয়াত ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত এটা নতুন পেজলৈকে ৰিডাইৰেক্ট হৈছে নিশ্চয় আপোনালোকে গম পাইছে ইয়াত বিভিন্ন ধৰণৰ ইনস্ট্ৰাকচন দিয়া আছে প্ৰথম ইনস্ট্ৰাকচনত কোৱা হৈছে ষ্টুডেন্ট গৰাকীয়ে কেনেকৈ লগইন কৰিব লাগিব ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থৰ জৰিয়তে লগইন কৰিব লাগিব কেনেকৈ লগইন কৰিব লাগিব মই দেখাই দি আছো অলপ পিছত ভিডিওটো যদি চাই আছে ভিডিওটো লাইক কৰিবলৈ নাপাহৰিব যদি এই ভিডিওটো চাই আছে কিন্তু সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি সাবস্ক্ৰাইব কৰিব লগতে আপোনালোকে এই ভিডিওটো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব ইয়াত আপোনালোকৰ লগইন কৰাৰ পিছত কেনেকৈ আহিব হেতু দিয়াই আছে মই যেহেতুকে আপোনালোকক লাইভ দেখাই দিম হেহে আপোনালোকক ইয়াত এহিনি ক'ব বিচৰা নাই এইটো ক'ব বিচৰা নাই এইটো ক'ব বিচৰা মই দেখাই ইয়াত কিন্তু 4 নম্বৰ যেটো অপচন আছে এটো অলপ কৈ দিও ইয়াত কৈছে আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষা 10টা পৃষ্ঠাতকৈ অধিক ব্যৱহাৰ কৰিব নোৱাৰিব আৰু লগতে আপোনালোকে এটা সিঙ্গল পিডিএফ ফাইলকে কনভাৰ্ট কৰিব লাগিব গোটেইটা পৃষ্ঠা গতিকে এইটো যদি আপোনালোকে নাজানে তেতিয়ালে কমেন্ট কৰি জনাই দিব এটা আপলোড যেটো লিংক থাকিব সেই আপলোড লিংকটো আপোনালোকে 30 মিনিট অৰ্থাৎ পৰীক্ষা আৰম্ভ হোৱাৰ 30 মিনিট পিছতে এক্টিভ হৈ যাব গতিকে আপোনালোকে পৰীক্ষা আৰম্ভ হোৱাৰ 30 মিনিটৰ পিছৰ পৰাই আপোনালোকৰ যি এনসাৰ স্ক্ৰিপ্ট আছে আপলোড কৰিব পাৰিব যদি লিখা হয় আৰু পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টা পিছলৈকে আপোনালোকৰ যেটো ৱেবছাইট আছে ৱেবছাইটটো খোলাই থাকিব অৰ্থাৎ আপোনালোকৰ যি আপলোড কৰা অপচন থাকিব হেতু 1 ঘণ্টালৈ সময়লৈকে খোলাই থাকিব ইয়াত 6 নম্বৰত কোৱা হৈছে আপোনালোকৰ যেটো স্ক্যান পেজ থাকিব হেতু আপোনালোকৰ A4 সাইজত থাকিব লাগিব মোবাইল এপ ইয়াৰ ওপৰত যদি আপোনালোকে নাজানে তেতিয়াহ'লে মই নিশ্চয় ভিডিও বনাম ইয়াত কোৱা আছে মোবাইল এপ এটা ইউজ কৰিব লাগিব PDF ফলকে কনভাৰ্ট কৰিবৰ বাবে তাৰপিছত ইয়াত কোৱা আছে মঞ্জিলা ফায়াৰফক্স আৰু গুগল ক্ৰমটো ব্যৱহাৰ কৰিব পৰীক্ষাৰ বাবে ইয়াত 10 নম্বৰত SOP টো দিয়া আছে আপোনালোকৰ SOP টো এতিয়ালৈকে অহা নাই যদি হে আহে তেতিয়া মই নিশ্চয় আপোনালোকৰ লগত আলোচনাৰ ভিডিও আকাৰে ইয়াত আপোনালোকে কি কৰিব লাগিব এই I agree বাটন আছে যে I agree বাটনত জাস্ট আপুনি ক্লিক কৰিব লাগিব ক্লিক কৰাৰ পিছত এতিয়া চাওক তলত এটা অপচন আহি গৈছে প্ৰসিড এই প্ৰসিডত জাস্ট আপুনি ক্লিক কৰি দিয়ক প্ৰসিডত ক্লিক কৰিলে ন ইয়াত আপোনালোকৰ কি অপচন আহি গৈছে ৰেজিষ্ট্ৰেচন নম্বৰ আহি গৈছে ইয়াত ৰেজিষ্টাৰ মোবাইল নম্বৰ আহি গৈছে ইয়াত ডেট অফ বাৰ্থ আহি গৈছে ইয়াত ৰেজিষ্ট্ৰেচন নম্বৰটো আপোনালোকৰ যিখন ফাৰ্ষ্ট সেমিষ্টাৰ এডমিট আছে তাত চাই ল'ব তাত ইয়াত ধুনিয়া কৰি দি দিব ইয়াত আপোনালোকৰ যেটো ৰেজিষ্টাৰ মোবাইল নম্বৰ আছে মোবাইল নম্বৰটো দি দিব ইয়াত আপোনালোকৰ ডেট অফ বাৰ্থটো দিব ডেট অফ বাৰ্থটো কেনেকৈ দিব লাগিব প্ৰথমতে মাহটো দিব লাগিব তাৰছত আপোনালোকৰ যেটো ডে আছে ডেটো দিব লাগিব তাৰছত ইয়াতটো দিব লাগিব দি ইয়াত আপুনি সাবমিটত ক্লিক কৰিব লাগিব এহিনি মই দি লৈ কিনে আপোনালোকক দেখাই আছো যে ইয়াৰ পিছত কেনেকৈ আহিব এতিয়া চাওক যেতিয়া লগইন কৰিব তেতিয়া এনেকুৱা এটা উইন্ডো খোল খাব ইয়াত ইটো সাইডত থাকিব ক্যান্ডিডেট নেম ডিগ্ৰী টাইপ
কলেজ ৰোল নম্বৰ ইমেইল আইডি আৰু মোবাইল নম্বৰটো ওপৰৰ পিনে অলপ লক্ষ্য কৰিব ইয়াত এটা হোম বাটন আছে ডাউনলোড কিউ পেপাৰ অপচন এটা আছে আৰু ইটো সাইডত আপোনালোকৰ লগ আউট অপচন আছে গতিকে আপোনালোকে কোৱেশ্চন পেপাৰখন ডাউনলোড কৰিবৰ বাবে ইয়াত ক্লিক কৰিব লাগিব ইয়াত চাওক যেহেতুকে আপোনালোকৰ যি পৰীক্ষা আছে পৰীক্ষাসমূহ অনুষ্ঠিত হোৱাই নাই যেহে ইয়াত মই বেলেগৰ এটা লগইন কৰিছো ইয়াত চাওক আপোনালোকৰ কেইটামান ঘৰ থাকিব ইয়াত আপোনালোকৰ সাবজেক্ট নেম থাকিব ইয়াত সেমিষ্টাৰ ইয়াত পেপাৰ ইয়াত পৰীক্ষাৰ ডেটটো থাকিব কেইটাৰ পৰা আছে আৰু কেইটালৈকে পৰীক্ষাটো আছে হেতুত থাকিব ইয়াত আপোনালোকৰ দুটা গুৰুত্বপূৰ্ণ অপচন আছে ইয়াত চাই লব ডাউনলোড আৰু এনসাৰ পেপাৰ আপলোড এতিয়া আপোনালোকৰ ধৰক এইখন পেপাৰ আছে ধৰক প্ৰথম দিনা পৰীক্ষা আছে তেতিয়া পৰীক্ষা আৰম্ভ হোৱা আধা ঘণ্টা আগত আপোনালোকৰ ইয়াত ডাউনলোড অপচন এটা আহি যাব ইয়াত জাস্ট আপুনি ক্লিক কৰি দিব লাগিব ইয়াত যেটো ডাউনলোড বুলি লিখাই যাব ইয়াত আপুনি জাস্ট ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিখন কোৱেশ্চন পেপাৰ আছে কোৱেশ্চন পেপাৰখন ডাউনলোড হৈ যাব তাৰপৰা আপোনালোকে কি কৰিব কোৱেশ্চন পেপাৰখন ডাউনলোড কৰি লৈ ইয়াত যেটো লগ আউট আছে লগ আউটত ক্লিক কৰিব লগ আউট হৈ যাব তাৰপিছত আপুনি এনসাৰ লিখিব এতিয়া পৰীক্ষা আৰম্ভ হোৱাৰ প্ৰায় 30 মিনিট পিছত ইয়াত যেটো এনসাৰ পেপাৰ আপলোড আছে ইয়াত আপলোড অপচন এটা আহি যাব আপলোড বুলি লিখাই থাকিব ইয়াত আপুনি আপলোড কৰিবৰ বাবে ইয়াত যেটো আপলোড অপচন আছে আপলোড অপচনটোত জাস্ট ক্লিক কৰি দিব যেতিয়া আপোনালোকে ইয়াত আপলোড অপচনত ক্লিক কৰিব তেতিয়া আপোনালোকৰ যেটো ফাইল মেনেজাৰ আছে ফাইল মেনেজাৰটো খোল খাব আপোনালোকৰ যেটো পিডিএফ ফাইল আছে পিডিএফ ফাইলটো যেটো ফোল্ডাৰত আছে ফোল্ডাৰত যাব গৈ কিনে আপোনালোকৰ যেটো ফাইল আছে সেইটো সিলেক্ট কৰিব জাস্ট কৰি কিনে আপোনালোকৰ তাৰপিছত কি কৰিব লাগিব আপোনালোকৰ এটা সাবমিট অপচন আহিব সাবমিটত ক্লিক কৰি দিলে আপোনালোকৰ যেটো এনসাৰ স্ক্ৰিপ্ট আছিল এনসাৰ স্ক্ৰিপ্টটো আপলোড হৈ যাব এতিয়া যদি আপোনালোকে কয় যে কোৱেশ্চন পেপাৰ কেনেকৈ ডাউনলোড কৰিব লাগিব হেতু লাইভ দেখাই দিব লাগে আৰু এনসাৰ পেপাৰ কেনেকৈ আপলোড কৰিব লাগে এটো লাইভ দেখাই দিব লাগে তেতিয়ালে কমেন্ট কৰি জনাব মই নিশ্চয় আপোনালোকৰ বাবে তেনেকুৱা এটা ভিডিও বনাম গতিকে এই ভিডিওটোত ইমানে আছে আশা কৰিছো আপোনালোকে এই ভিডিওটো কিছু পৰিমাণে হলেও উপকৃত কৰিলে যদিহে ভাবে আপোনালোকক এই ভিডিওটো কিছু পৰিমাণে হলেও উপকৃত কৰিছে তেতিয়ালে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিওটো লাইক কৰিব এই ভিডিওটো আপোনালোকে যিমান বাৰ হিমান শেয়াৰ কৰিব যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰা নাই বা E-PATHSHALA ইউটিউব চেনেলত নতুন তেতিয়ালে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি লৈ E-PATHSHALA ইউটিউব চেনেলৰ এজন গুৰুত্বপূৰ্ণ সদস্য হৈ লওক গতিকে আজিলৈকে মই জটিলতাই এই ভিডিওটোৰ পৰা বিদায় ল'ব বিচাৰিছো ধন্যবাদ জয় আই অসম